এটা ডাঙর খবর জানাব বিচারিছো এই মুহূর্তত, কা বলবৎ হব আর কার অধিসূচনা জারি হব সন্ধিয়ার ভাগত, সমগ্র অসমত কি প্রতিক্রিয়ার সৃষ্টি হয়েছে আর অসমত আজি কেনে ধরনের প্রতিক্রিয়া প্রকাশ করেছে দল সংগঠনে, সেয়াও আমি জানাব বিচারিছো। অখিল গগৈ প্রথমটো বিস্ফোরণ ঘটাইছে কার বলবৎ হওয়ার প্রাক্ষণত, উল্লেখ কার অধিসূচনা জারির পূর্বে অখিল গগৈ মন্তব্য করেছে, অখিল গগৈ মন্তব্য করেছে, লগতে অখিল গগৈ কার অধিসূচনা জারির পূর্বে সংবাদ মাধ্যমৰ আগত মন্তব্য কৰিছে, কেতবোৰ মন্তব্য কৰিছে অখিল গগৈয়ে, লগতে অখিল গগৈয়ে এই সংশোধিত নাগৰিকত্ব আইনৰ বিৰুদ্ধে কেনেদৰে মাত মাতিছে সেয়াও আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিছো। লগতে এইটোও জনাব বিচাৰিছো যে সংশোধিত নাগৰিকত্ব আইনৰ বিৰুদ্ধে অখিল গগৈয়ে প্ৰথমটো মন্তব্য কৰিছে আৰু অখিল গগৈৰ এই মন্তব্যৰ পিছত, অখিল গগৈৰ যি মন্তব্য সেই মন্তব্যৰ পিছত ইতিমধ্যে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, আমি সবিশেষ আপোনালোকক জনাবলৈ চেষ্টা কৰিছো। লগতে আমি সবিশেষ আপোনালোকক এই মুহূৰ্তত জনাইছো যে পূৰ্বতে কি প্ৰতিবাদ হৈছিল সেই প্ৰতিবাদ আমি আপোনালোকক দেখুৱাইছিলো আৰু সেই প্ৰতিবাদৰ পৰৱৰ্তী সময়ত কেনেদৰে অসমত এক জোৰদাৰ আন্দোলন হৈছিল সেয়াও সকলোৱে দেখিছিল। অখিল গগৈয়ে সংশোধিত নাগৰিকত্ব আইনক লৈ কি ক'ব বিচাৰে, অখিল গগৈয়ে কি মন্তব্য কৰিব বিচাৰে, আমি আপোনালোকক সবিশেষ জনাবলৈ চেষ্টা কৰিছো। এই মুহূৰ্তত আমি অখিল গগৈৰ সৈতে ফোন লাইনত সংযোগ স্থাপন কৰিছো। অখিল গগৈ ডাঙৰীয়া, সংশোধিত নাগৰিকত্ব আইনক লৈ যি প্ৰতিবাদ হৈছে, যি প্ৰতিবাদ ঘোষণা কৰা হৈছে, তাৰ সমান্তৰালভাৱে আজি সন্ধিয়াৰ ভাগত অধিসূচনা জাৰি কৰিব আৰু আইন প্ৰণয়ন কাৰ প্ৰণয়নৰ ক্ষেত্ৰত যি পদক্ষেপ ল'বলৈ গৈছে বিজেপিৰ চৰকাৰে, এন ডি এ চৰকাৰে কি ক'ব বিচাৰিব অধিসূচনা জাৰিৰ পূৰ্বে? এয়া অসমীয়া জাতিৰ ওপৰত এক ব্যাপক আক্ৰমণ, দিল্লীৰ অসমীয়া জাতিৰ ওপৰত আক্ৰমণ, দিল্লীৰ অসমীয়া জাতিৰ ওপৰত আক্ৰমণ। সেইকাৰণে প্ৰধানমন্ত্ৰীয়ে এদিনৰ আগত, দুদিনৰ আগত আমাৰ লাচিত বৰফুকনৰ মূৰ্তি উন্মোচন কৰিবলৈ আহিছিলে যাতে সেইটো লুকুৱাই থব পাৰে। এইটো হল দিল্লীৰ অসমীয়া জাতিৰ ওপৰত আক্ৰমণ, অসমৰ ওপৰত আক্ৰমণ। আমি এতিয়া এই মুহূৰ্তত এটাই কথা কব খোজো, বেলেগ একো কথা নাই, আমাৰ একমাত্ৰ কথাটো হল প্ৰতিবাদ, প্ৰতিবাদ আৰু প্ৰতিবাদ। মই সমগ্ৰ অসমবাসী ৰাইজক ব্যাপক আৰু সৰ্বাত্মক প্ৰতিবাদ প্ৰতিবাদৰ কাৰণে ৰাজপথলৈ ওলাই আহিবলৈ আহ্বান জনাইছো। ব্যাপক আৰু সৰ্বাত্মক প্ৰতিবাদৰ কাৰণে মই ৰাজপথলৈ সমগ্ৰ অসমবাসী ৰাইজক ওলাই আহিবৰ কাৰণে আহ্বান জনাইছো। গণতান্ত্ৰিকভাৱে আৰু শান্তিপূৰ্ণভাৱে ব্যাপক আৰু সৰ্বাত্মক প্ৰতিবাদ কৰিবৰ কাৰণে মই সকলো ৰাইজকে, অসমবাসী ৰাইজক ৰাজপথলৈ ওলাই আহিবৰ কাৰণে আহ্বান জনাইছো। ঠিক আছে, ধন্যবাদ জ্ঞাপন কৰিছো। অখিল গগৈ ডাঙৰীয়া ইতিমধ্যে সেই সন্দৰ্ভত মন্তব্য কৰিছে আৰু লগতে এইটো জনাব বিচাৰিছো যে ৰাজপথলৈ অসমৰ জনতাক ওলাই আহিবলৈ অখিল গগৈয়ে মন্তব্য কৰিছে, সৰ্বাত্মক প্ৰতিবাদ হব লাগে বুলি কৈছে অখিল গগৈয়ে অসমৰ জনতাক, অসমৰ 3,30,00,000 জনতাক ৰাজপথলৈ ওলাই আহিবলৈ আহ্বান জনাইছে অখিল গগৈয়ে। উল্লেখ যে কাৰ অধিসূচনাৰ পূৰ্বে প্ৰথমটো হুংকাৰ দিছে অখিল গগৈয়ে, উল্লেখ যে 2019ৰ যি সমগ্ৰ অসমৰ ভয়ংকৰ প্ৰতিবাদ তাৰ সমান্তৰালভাৱে কেনেদৰে কা বলবৎ হোৱাৰ পিছত অধিসূচনা জাৰিৰ পূৰ্বে আজিৰ দিনটোত কি মন্তব্য কৰিছে দল সংগঠনে, অখিল গগৈয়ে প্ৰথমটো হুংকাৰ দিছে অসমত সৰ্বাত্মক প্ৰতিবাদ হ'ব বুলি কৈছে, উল্লেখ যে অসমৰ জনতাক ওলাই প্ৰধানমন্ত্ৰীগৰাকীয়ে অসমলৈ আহিছিল আৰু তাৰ পিছত কাৰ বলবৎ কৰিব গৈ আছে বিজেপি চৰকাৰ, অধিসূচনা জাৰি হ'ব আৰু মাত্ৰ কেইটামান মুহূৰ্তৰ পিছত, অখিল গগৈয়ে সমগ্ৰ অসমৰ জনতাক, সমগ্ৰ ৰাজ্যৰ জনতাক সৰ্বাত্মক প্ৰতিবাদ কৰিবলৈ আহ্বান জনাইছে, ৰাজপথলৈ ওলাই আহিবলৈ আহ্বান জনাইছে অখিল গগৈয়ে, প্ৰথমটো বিস্ফোৰণ ঘটাইছে অখিল গগৈয়ে।